তিমি মাছৰো আছে কবৰস্থান তাছিলা খাগৰৰ তলত আছে এই কবৰস্থান ফটোগ্ৰাফাৰ এলেক্স ডাউছনক বটা প্ৰদান গ্ৰীণলেণ্ডৰ তাছিলা খাগৰৰ তলত আছে তিমি মাছৰ কবৰস্থান তাছিলা খাগৰৰ 15-20 ফুট তললৈ গলে দেখা যায় এই তিমি মাছৰ কবৰস্থান তিমি মাছবোৰৰ ভিতৰত আটাইতকৈ ডাঙৰ তিমি হৈছে নীলা তিমি যি সাধাৰণতে আখিৰ পৰা 100 ফুট দীঘল হয় 30টা হাতীৰ সমান ওজন এটা নীলা তিমিৰ পৃথিৱীৰ আটাইতকৈ দীৰ্ঘজীৱী প্ৰাণীৰ ভিতৰত অন্যতম এই নীলা তিমিৰে পোৱা গৈছে কঙ্কাল সুইডেনৰ ফটোগ্ৰাফাৰ এলেক্স ডাউছনে তোলা এখন ফটোৰ পৰা এই তথ্য পোৱা গৈছে যিখন ফটোৰ বাবে ফটোগ্ৰাফাৰ এলেক্স ডাউছনক বঁটা প্ৰদান কৰা হৈছিল বিখ্যাত আলোচনী স্কুৱা ডাইভিঙৰ বিচাৰত হোৱাইট এংগল ফটোৰ শিতানত ডাউছনৰ ফটোখনক শ্ৰেষ্ঠ বুলি বিবেচিত কৰা হৈছিল ডাউছনে যেতিয়া ফটোখন নিজৰ টুইটাৰ একাউণ্টত পোষ্ট কৰিছিল তেতিয়া 43,000 লোকে লাইক কৰিছিল ফটোখনত লগতে ফটোখন ৰিটুইট কৰা হৈছিল 6,000 বাৰ ফটোখনত ভৰি পৰিছিল অসংখ্য মন্তব্য ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰৰ তথ্য অনুসৰি বৰ্তমান তিমিৰ অৱস্থা অতি সংকটজনক গ্ৰীণলেণ্ডৰ তাছিলা সাগৰৰ বৃহৎ সংখ্যক তিমিৰ মৃতদেহ পোৱাৰ কাৰণ বৰ্তমানেও স্পষ্ট হোৱা নাই পৰিৱেশবিদসকলৰ মতে প্ৰদূষণ গোলকীয় উষ্ণতা বৃদ্ধি আৰু তাৰ ফলত সাগৰৰ পানীৰ উষ্ণতাই এই অঞ্চলত তিমিৰ মৃত্যুৰ মূল কাৰণ